নমস্কাৰ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আজি এটা অনলাইন এপ্লিকেশ্যনৰ কথা কওঁ। খুব সুন্দৰ এটা অনলাইন আপষ্টক য'ত আপোনালোকে ইনভেষ্ট কৰিও আপোনালোকে পইচা ইনকাম কৰিব পাৰে, বা এই এপ্লিকেশ্যনটোত আপোনালোকে যদি আপোনালোকৰ বন্ধু বা বান্ধৱীসকলক ৰেফাৰ কৰে তেতিয়াহ'লে আপোনালোকে এটা পইচা পাব, আৰু সেই পইচাটো আপোনালোকৰ মিনিমাম 200-300 টকা পাব এটা যদি আপোনালোকে ৰেফাৰ কৰে। আৰু আপোনালোকৰ যি মোবাইল নাম্বাৰ আছে, মোবাইল নাম্বাৰ ইয়াত ৰেজিষ্টাৰ কৰি ল'ব, আৰু তাৰপিছত আপোনালোকৰ ষ্টাৰ্ট ইনভেষ্টিং হ'ব। আপোনালোকে ইনভেষ্ট কৰিও ইনকাম কৰিব পাৰে, আৰু আপোনালোকে ৰেফাৰ কৰিও ভালে সংখ্যক টকা ইনকাম কৰিব পাৰে। চ' বন্ধুসকল, আজি এইটোৱে আছিল ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকৰ আজিৰ ইনফৰ্মেশ্যনটো আছে এনেকুৱা ধৰণৰ যে এটা ভাল চাকৰি প্ৰচেছ ছাৰ্ভাৰ পদ গ্ৰেড ফ'ৰ, অৰ্থাৎ ইয়াতে দুটা পোষ্ট আছে, আৰু ইয়াতে চেলাৰী আছে আপোনালোকৰ 14,000-60,500, আৰু গ্ৰেড পে আছে 5,200। আৰু যি আপোনাৰ কোৱালিফিকেশ্যন আছে সেই কোৱালিফিকেশ্যনখিনি লাগিব ইয়াৰ কাৰণে। গ্ৰেজুৱেট ইন এনি ডিচিপ্লিন উইথ নলেজ অফ আছামিজ লেংগুৱেজ। আৰু লগতে আপোনালোকৰ অফিচ পিয়ন আছে গ্ৰেড ফ'ৰ, আৰু তাতে তিনিটা পোষ্ট আছে, আৰু ইয়াত চেলাৰী আছে 12,000-52,000, আৰু গ্ৰেড পে আছে 3,900 টকা। খুব সুন্দৰ চেলাৰী আপোনালোকৰ কাৰণে। আৰু ইয়াৰ বাবে আপোনাৰ কোৱালিফিকেশ্যন আছে ক্লাছ 8 পাষ্ট, এণ্ড দোজ হু হেভ পাছ এইচ এছ এল চি অৰ এবভ চেল বি ইলিজিবল। আৰু যিয়ে মানে কি এইচ এছ মানে কি ক্লাছ 8 আৰু বা মেট্ৰিক পাছ কৰিছে তেওঁসকলেও ইয়াৰ বাবে ইলিজিবল হ'ব। আৰু আপোনালোকৰ ইয়াৰ বাবে টিম এণ্ড কণ্ডিশ্যন আছে, কেণ্ডিডেট মাষ্ট নট বি লেছ দেন 18 ইয়াৰ্ছ অৰ মৰ দেন 14 ইয়াৰ্ছ, অৰ্থাৎ কেণ্ডিডেটসকলে 18 বছৰৰ তলত হ'ব নালাগিব আৰু 40 বছৰৰ ওপৰত হ'ব নালাগিব। এণ্ড গ্ৰেজুৱেট মাষ্ট বি ৰেজিষ্টাৰ দেয়াৰ নেম এণ্ড দ্য এমপ্লয়মেণ্ট এক্সচেঞ্জ এণ্ড দ্য ৰেজিষ্ট্ৰেশ্যন টু বি ভেলিড এজ দ্য ডেট অফ ছাবমিশ্যন অফ এপ্লিকেশ্যন। আৰু কেণ্ডিডেটসকলে কি কৰিব লাগিব, তেখেতসকলে যি এমপ্লয়মেণ্ট এক্সচেঞ্জ আছে সেই এমপ্লয়মেণ্ট এক্সচেঞ্জত ছাবমিশ্যন কৰিব লাগিব এপ্লিকেশ্যন। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন থাকিব তেওঁলোকৰ, ক'লোৱে ইতিমধ্যে। আৰু এইখিনিৰ বাবে আপোনালোকে কি কৰিব লাগিব, যি তিনিচুকীয়া জুডিচিয়াৰী gov.in আছে তাতে গৈ আপোনালোকে নটিফিকেশ্যনটো চাব পাৰিব, আৰু লগতে আপোনালোকে তাতে গৈ এপ্লাই কৰিব লাগিব। চ' বন্ধুসকল, এইখিনি আছিল।